নমস্কাৰ এয়া কে কেছ ব্লক চাপটগ্ৰাম আজি আলোচনা কৰিম মই চতুৰ্থ শ্ৰেণীৰ ইংৰাজী দ্য ক্লেভাৰ মাংকি অৰ্থাৎ বুধিয়ক বান্দৰ বা চতুৰ বান্দৰ প্ৰশ্ন আছে হোৱাই ডিড দ্য কেপচেলাৰ গেট টায়াৰ্ড চুন কেপচেলাৰ মানে টুপি বিক্ৰেতা টুপি বিক্ৰেতাজন কিয় ভাগৰি গৈছিল দ্য কেপচলাৰ গট টায়াৰ্ড চুন বিক'জ দ্য ৱেডাৰ ৱাজ হট টুপি বিক্ৰেতাজন ভাগৰি গৈছিল কাৰণ বতৰ গৰম আছিল এ মাংকি ৰিপিটছ হোৱাটছ হি চীচ এটা বান্দৰে পুনৰাবৰ্তন কৰে যিটো তেওঁ দেখে হু ছেড দিছ এই কথাষাৰ কোনে কৈছিল দ্য কেপচেলছ গ্ৰেণ্ড ফাদাৰ ছেডিচ টুপি বিক্ৰেতাৰ ককা দেউতাই বা আটাই এই কথাষাৰ কৈছিল হোৱাট ডিড দ্য কেপচলৰ ডু টু ৰিলেক্স টুপি বিক্ৰেতাজনে জিৰণি লোৱাৰ কাৰণে কি কৰিছিল দ্য কেপচেলৰ চাৰ্ট ডাউন আণ্ডাৰ এ ট্ৰি টু ৰিলেক্স টুপি বিক্ৰেতাজনে জিৰণি লোৱাৰ কাৰণে এটা গছৰ তলত বহিছিল হু ৰিপিটছ এ মিষ্টেক এটা ভুল বাৰে বাৰে কোনে কৰে ফুল ৰিপিটছ এ মিষ্টেক ফুল মানে মূৰ্খ মূৰ্খই একেটা ভুল বাৰে বাৰে কৰে ই নম্বৰটোত দিছে হু আক্স দ্য মাংকি নট টু ৰিপিট দ্য মিষ্টেক্স বান্দৰবিলাকক একেটা ভুল বাৰে বাৰে নকৰিবলৈ কোনে কৈছিল দ্য মাংকিছ গ্ৰেণ্ড ফাদাৰ আক্স দ্য মাংকিছ নট টু ৰিপিট দ্য মিষ্টেক্স বান্দৰৰ ককাদেউতা বা বান্দৰৰ আটাই বান্দৰক বাৰে বাৰে একেটা ভুল নকৰিবলৈ কৈছিল তাৰপিছত খালী ঠাইপূৰণ কৰিবলৈ দিছে পাছ টেঞ্চ ব্যৱহাৰ কৰি যেনেকুৱা গেট আপ কাম ডাউন ইয়াতে গেট আপটো হ'ব গট আপ কাম ডাউন টু কেম ডাউন কোনটো ক'ত বহিব মই একেবাৰে উত্তৰ কৈ আছোঁ এ নম্বৰ দ্য কেপ চালাৰ চাট ডাউন আণ্ডাৰ এ থ্ৰী বি দ্য কেপ চালাৰ গড আপ এণ্ড ফ্ৰাউণ্ড দ্য বক্স এম টি চি দ্য মাংকিছ ৱেয়াৰ লুকিং এট দ্য কেপ চালাৰ ডি দ্য কেপচালাৰ ষ্টুড আপ টুক অফ হিজ হেড এণ্ড থ্ৰী ইট অ'ন দ্য গ্ৰাউণ্ড ই নম্বৰ এ মাংকি কেম ডাউন দ্য ট্ৰি আৰু এফ নম্বৰ হ'ল দ্য মাংকি টুক অফ দ্য কেপ ফ্ৰম দ্য গ্ৰাউণ্ড এণ্ড ৰেন এৱে তিনি নম্বৰত একেই পাষ্টেঞ্চ লিখিবলৈ দিছে দ্য কেপচেলাৰ ইজ গয়িং টু দ্য মাৰ্কেট অৰ্থাৎ টুপি বিক্ৰেতাজন বজাৰলৈ গৈ আছে টুপি বিক্ৰেতাজন বজাৰলৈ গৈছিল পাষ্টেঞ্চ অৰ্থাৎ অতীত কালত লিখিব লাগিব দ্য কেপচেলাৰ ৱাজ গোৱিং টু দ্য মাৰ্কেট ইজ টু ৱাচ হ'ব দুইটা বাক্য তোমালোকে ভালকৈ লক্ষ্য কৰিবা ইয়াতে কেৱল প্ৰথম ঠাইৰ যিটো ইজ আছে এই ইজ টু ৱাছ লিখিব লাগিব বি নম্বৰ হি ইজ শ্লিপিং আণ্ডাৰ এ ট্ৰি একেই এইটোৰ ইজ ৱাছ হ'ব হি ৱাছ শ্লিপিং আণ্ডাৰ এ ট্ৰি চি নম্বৰ মাংকিছ আৰ চিটিং অন দ্য ট্ৰি আৰৰ ঠাইত ৱেয়াৰ বহে মাংকিছ ৱেয়াৰ চিটিং অন দ্য ট্ৰি দে আৰ ৱেয়াৰিং কেপছ দে ৱেয়াৰ ৱেয়াৰিং কেপছ তাৰপিছতো আছে মাংকিছ আৰ লুকিং এট হিম মাংকিছ ৱেয়াৰ লুকিং এট হিম চাৰি নম্বৰত দিছে ইণ্টাৰোগেটিভ কৰিবলৈ অৰ্থাৎ প্ৰশ্ন বনাবলৈ ইউ থিংক দেট অ'নলি ইউ কেন প্লে তুমি ভাবা যে কেৱল তুমিয়ে খেলিব জানা তুমি ভাবানে যে কেৱল তুমিয়ে খেলিব জানা ডি ইউ থিংক দেট অ'নলি ইউ কেন প্লে মনত ৰাখিবা প্ৰশ্নবোধক যেতিয়া বাক্য বনাবা শেষত প্ৰশ্নবোধক চিনটো দিবা বি নম্বৰত দি দিছে দ্য কেন প্লে দ্য মেচ তেওঁলোকে মেচ খেলিব পাৰে ইয়াতে কেন টু আগত আহিব দি টু পিছত যাব আৰু শেষত গৈ প্ৰশ্ন পথক চিন আহিব কেন দ্য প্লে দ্য মেচ চি নম্বৰত আছে দে আৰ প্লেয়াৰ্ছ ইয়াত আৰ টু আগত আহিব আৰ যিহেতু এটা ভাৰ্ব আৰ দে প্লেয়াৰছ হি ইচ ওৱান অফ দ্য টিম ইজ হি ওৱান অফ দ্য টিম ইউ আৰ চিয়'ৰ দেট হি উইল কাম আৰ ইউ চিয়'ৰ দেট হি উইল কাম হি উইল প্লে দ্য মেটচ উইল হি প্লে দ্য মেট একেবাৰে সহজ ইয়াতে কঠিন বিশেষ নাই তোমালোকে পাৰিবা এবাৰ খালী বস্তুটো বুজি ল'লে হ'ল চি নম্বৰত দিছে এ আৰু এন বহুৱাবলৈ কোন ঠাইত এ বহে আৰু কোন ঠাইত এন বহে এইবিলাক বহুৱাবলৈ দিছে তো এতিয়া মই চি নম্বৰটো দেখাম কি আছে চৰি ছয় নম্বৰটো দেখাম কোনটো কি আছে ছয়ৰ এক নম্বৰত দিছে এ হৰ্চ ইজ এন এনিমেল এনিমেলৰ আগত এন বহিব কাৰণ এনিমেলটো আৰম্ভ হৈছে এৰে এ আই অ' ইউ এইকেইটা হ'ল ভায়ল ভায়লৰ আগত এন বহাই ৰছ ইজ এ ফ্লৱাৰ এ ফ্লাই ইজ এন ইনচেক্ট ইনচেক্ট মানে পৰুৱা বা তেনেকুৱা পৰুৱাজাতীয় প্ৰাণী এ ফ্লাই ইজ এন ইনচেক্ট আই আছে ইনচেক্ট বানীটো যাৰ কাৰণে আগত এন বহিছে উইল ইউ গিভ মি এ ৱান ৰুপি নৰ্টছ এ ই আই অ' ইউ এইকেইটাৰ আগত এন বহে ইয়াতে ওৱান ৰুপি নট আছে নিয়ম মতে এন বহিব লাগিছিল কিন্তু ইয়াতে এন বহা নাই এ বহিছে কিয় তাৰ কাৰণ হ'ল আমি যেতিয়া ওৱান উচ্চাৰণ কৰোঁ তেতিয়া ডাব্লিউৰ দৰে উচ্চাৰণ হয় ওৱান উইল উ গিভ মি এ ওৱান ৰুপি নটচ যাৰ কাৰণে এ হৈছে এইটো মনত ৰাখিবা পাঁচ নম্বৰটো হ'ল দ্য ট্ৰেইন ৱাজ লেড বাই এন আৱাৰ এইটো এইচ এ আৰম্ভ হৈছে ভাৱ নহয় ফায়াল যিহেতু নহয় এ হ'ব লাগিছিল কিন্তু এন হৈছে কাৰণ এই চ ইউ আৰ এইটোৰ উচ্চাৰণ হাৱাৰ নহয় এইটোৰ উচ্চাৰণ হয় আৱাৰ যাৰ কাৰণে এন বহিছে দ্য ট্ৰেইন ৱাজ লেড বাই এন আৱাৰ তাৰপিছতো হ'ল হিজ মাদাৰ ৱৰ্কছ ইন এ ইউনিভাৰ্চিটি তেওঁৰ মায়ে এখন ইউনিভাৰ্চিটিত কাম কৰে ইয়াতে ইউনিভাৰ্চিটি এ ই আই অ' ইউৰ আগত এন বহে ইউনিভাৰ্চিটিৰ আগত এন বহিব লাগিছিল কিন্তু বহা নাই এ বহিছিল কাৰণ হ'ল ইউনিভাৰ্চিটি যেতিয়া আমি উচ্চাৰণ কৰোঁ এইটো ৱাইৰ দৰে উচ্চাৰণ হয় হিজ মাদাৰ ৱাজ ইন এ ইউনিভাৰ্চিটি উচ্চাৰ উচ্চাৰণটো হয় ইউনিভাৰ্চিটি যাৰ কাৰণে ৱাই উচ্চাৰণ হোৱাৰ কাৰণে এ বহিছে তাৰ পিছৰো দিছে এ ৰেড ইজ এ স্মল এনিমেল তাৰপিছত এক্টৰ এক্টৰৰ আগত এন বহিব এন এক্টৰ এক্ট ইন এ ড্ৰামা আৰু লাষ্টৰটো হ'ল শেষৰটো হ'ল হিজ ব্ৰাদাৰ ইজ ডেছ ইউনিয়ন লিডাৰ ইউনিয়ন ইউ এ ই আই অ' ইউৰাগত এন বহে কিন্তু এই এই ক্ষেত্ৰতো আগৰটোৰ নিচিনা ৱাই উচ্চাৰণ আহিছে হিজ ব্ৰাডাৰ ইজ এ ইউনিয়ন লিডাৰ যাৰ কাৰণে এইটো এ হৈছে ত' আজিলৈকে এইখিনিয়েই পৰৱৰ্তী নেক্সট লেচনত আকৌ লগ পাম চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি ৰাখিবা লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবা কিবা নুবুজা থাকিলে কমেণ্ট কৰি জনাবা বন্ধু বান্ধৱীকো জনাবা আজিলৈ এৰিছোঁ শুভৰাত্ৰি গুড নাইট